নমস্কাৰ কি খবৰ সকলোৰে আশা কৰো সকলো ভালে আছে আপোনালোক সকলোকে পুনৰবাৰ মোৰ আন এটি ভিডিঅলৈ স্বাগতম জনাইছো আৰু মোৰ গা যথেষ্ট বেয়া মাতটোতো এনেও এনেকুৱাই বাট আজি বেছি মতা হৈ আছে গমেই পাইছে আৰু লগতে মোৰ আজি ঘৰত চলি আছে চাফাই অভিযান কাৰণ মোৰ ঘৰটো বহুত বেছি লেতেৰা আপোনালোকে দেখেই মাজে মাজে লেতেৰা কিন্তু এতিয়া বহুত বেছি লেতেৰা হৈ আছে কাৰণ মই বহুত দিন মাজতে নাছিলোঁ এক মিনিট খুৰা এই এইখন দাঙি লৈ যাওকচোন আহক এক ছেকেণ্ড বাহিৰৰ এইখন মোৰ গা যথেষ্ট বেয়া জ্বৰ হৈ আছে কাহ হৈ আছে চৰ্দি হৈ আছে ঠাণ্ডা সোমালে আচলতে কাৰণ বহুত ঘূৰি ফুৰিছোঁ ঠাণ্ডাৰ কাৰণে ঘূৰি ফুৰিছোঁ আউটডোৰ শ্বুট কৰি আছোঁ আৰু আউটডোৰ শ্বুট শ্বুটিঙত চুৱেটাৰ পিন্ধা নহয় সেইটো কাৰণে একদম ঠাণ্ডাটো বহি গৈছে বাৰু যি কি নহওক আজি মোৰ ঘৰত চলি আছে চাফাই অভিযান কাৰণ মোৰ ঘৰটো একদম অৱস্থা নাই ইমান দিন নাছিলোঁ আৰু ইমান দিনৰ অৱস্থা নোহোৱা হৈ আছিলে তো ফটাফট বাইদেউ এগৰাকী আহিছে তো বাইদেউগৰাকী আজিৰ কাৰণে আহিছে যিহেতু মই অকলে নোৱাৰিম গোটেইখন চাফা কৰিবলৈ গতিকে বাইদেউ আৰু মই মিলি চাফা কৰি লওঁ ঘৰটো আৰু তাৰপিছত মই আপোনালোকক লগ পাই আছোঁ লগাই ল'ব পাৰিব নেকি মুচিকিটাত সুধি চাবচোন পাৰিলেতো কথা ঘৰৰ অৱস্থা ঘৰ চাফা কৰা হৈ গ'ল আৰু এতিয়া মই খানা বনাবলৈ লৈছোঁ আৰু মই আনিছোঁ লোকেল চিকেন যিহেতু চৰ্দি কাহ হৈ আছে আৰু সেইকাৰণে ভাবিলোঁ লোকেল চিকেন বনাওঁ জালুকেৰে অলপমান ভাল লাগিব গাটো আৰু সেইটো কাৰণে লোকেল চিকেন লৈ আনিলোঁ আৰু এতিয়া অকণমান মই মোৰ ষ্টাইলত লোকেল চিকেন বনাম সকলোৱে বহুত ভালকৈ লোকেল চিকেন বনায় জানোৱেই তথাপিও মই যিহেতু বনাই আছোঁ গতিকে ভাবিলোঁ অকণমান আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ যিহেতু আপোনালোকে ৰেচিপি দিলে বা নিজে কেনেকুৱা ধৰণৰ ৰেচিপি বুলি নকওঁ কাৰণ মই নৰ্মেলি বনাওঁ তেনেকুৱা মোৰ একো স্পেচিয়েল ৰেচিপি নাথাকে তো মই কেনেধৰণে বনাইছোঁ কেনেধৰণে খাদ্য বনাওঁ সেইটো তেনেকুৱা ভিডিঅ'ৰ কাৰণে বহুত বেছি কমেণ্ট আহে আৰু সেইটো কাৰণে যিহেতু বনাইছোঁহে সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আৰু মই মাংসখিনিত নিমখ হালধি আৰু আদা নহৰুৰ অকণমান পেষ্ট কৰি আমি মেৰিনেট কৰি লৈছোঁ ফাৰ্ষ্ট মই শ্বুটিঙলৈ আহিলোঁ আৰু আমি যেতিয়া শ্বুটিঙত আহোঁ নহয় মই আজি বহুত দিনৰ মই শ্বুটিঙত আহিছোঁ তিনিদিন নে চাৰিদিনৰ পিছত আহিছোঁ আৰু মই যেতিয়া আহিছোঁ এয়া গাহৰি এয়া গাহৰি ৰেডি কৰি আছে ৰ'ব দে কোনে বনাব আমাৰ পক্ষীয়ে বনাব এয়া চবে ৰেডি কৰি আছে মই খাবলৈ অহাৰ নিচিনা হয় শ্বুটিঙত এতিয়া মই জলফাই টেঙা খাম বনাই দিব আৰু এতিয়া ৰ'দ পৰি আছে আমাৰ বেলেগ লোকেশ্যন আৰু এতিয়া দুৰ্গাই মেকআপ দিব মই অথনিৰ পৰা বকি আছিলোঁ কিন্তু মই অনেক কৰা নাছিলোঁ তো এতিয়া এতিয়া মেকআপটো লৈ লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ এইটো আইচাইটো মাৰি কিনে ব্লাছাৰা মাৰিব লাগে ব্লাছাৰা ব্লাছাৰটো চা ইমান দুফালে মিলিছ কৰি আছোঁ মই আৰু এইফালে মই জলফাই খাম
এইফালে গাহৰি ৰেডি হৈ আছে পকিয়ে বনাই আছে পকি রাইস হল এই দুজন মানুহৰ মই ভৰি হাতেৰে মচিব লাগে বুলে তহতে মোক 500 টকা নিদিয়ে এই গতি আশীর্বাদ দিম আশীর্বাদ হাতেৰে মচিব দিছে কাপোৰ এখনো নিদিয়ে মোক মচিবলে আৰু এয়া আমাৰ শ্বুটিঙৰ এটা সিন কৰি আছো এইটো আৰু এইবোৰ সিন চাবলে আমাৰ এইখন ধাৰাবাহিক চাবলে হলে আপোনালোকে অপেক্ষা কৰিব লাগিব আৰু আপোনালোকে চাব লাগিব অতি সোনকালে আহিছে ৰং চেনেলত অংগীকাৰ এখন নতুন ধাৰাবাহিক চাব বুলি আশা থাকিলে তো ঘর আহি পালো আর ঘর আহি পাই টিঙ্কুয়ে কলে যে তার বোলে মটন খাবলে মন গেছে গতি মানে ভাবিলো যে ঠিক আছে মটন বনাই দিও কারণ আনি থয়ে দিছে আহি পড়ার আগতে গতি ভাবিলো ঠিক আছে বনাই দিও আর বহুত ভাগরও লাগিছে আর যেহেতু মো গা তো রাতেপরা বেয়া তো ফটাফট মটন তো বনাও ফটাফট খাও তারপর খুম আর মটন তো মানে কেনকে বনাও অকমান আপনার দেখো মই আদা নহৰু কেঁচা জলকীয়াৰ পেষ্ট বনাই ললোঁ আৰু তাৰপিছত মোৰ বা এজনী আছে মাল্লিকা বা তেওঁৰ পৰা শিকিছিলোঁ মই আগতেও ভিডিঅ'ত মটন বনাওঁতে কৈছিলোঁ যে এনেকৈ বনোৱাটো তেওঁৰ পৰা শিকিছোঁ বুলি খুব ধুনীয়া বনায় তো ইয়াতে মই এয়া ৰেড চিলি ঢালিলোঁ ৰেড মানে যিমানখিনি মছলা মই দিওঁ মটনত গোটেইখিনি একেলগে মই মিক্স কৰি লওঁ তো ফাৰ্ষ্ট মই ইয়াৰ ৰেড চিলি দিলোঁ তাৰপিছত মই ইয়াৰ অকণমান গৰম মছলা দিলোঁ গৰম মছলা লাষ্টতো অকণমান দিয়া যায় বাৰু তথাপিও এতিয়া মই দি ললোঁ আৰু এয়া ধনিয়া পাউডাৰ দি দিলোঁ আৰু তাৰপিছত মই অকণমান দিম ইয়াতে জিৰাৰ গুড়ি ইয়াত জিৰা গুড়ি দিছোঁ আৰু মই গোটেইখিনি মছলাত অকণমান পানী দি পিনে অকণমান পানী দি গোটেই মছলাখিনি মই মিক্স কৰি ল'ম এয়া অকণমান পানী দি মই গোটেইখিনি এয়া মিক্স কৰি ল'লোঁ এক্সট্ৰাকৈ আৰু মছলা মই মটনত ঢালি নাথাকোঁ এইখিনি মছলাই দি দিওঁ তো এইখিনি ধুনীয়াকৈ মই মিক্স কৰি ল'লোঁ আৰু এতিয়া মই মটন বনাওঁগৈ
Then ready, yeah, bhat. I'm eating khas bhat ya barisu. Salad, papad, ekdom simple rasa disu. Aro yeah, mangko to. Kenu khas eta khai kobo. Kino banai se eta khai sao. Jalwa, mutton lwa. Mutton lwa. Ni phale atai loise. Kenu khas eta kosam dhun khai. Any aro mukhot juai nahi over smart, over acting. Tasty. 50 rupaye kato. কেনু টেংকু কবড় ও মেইন কথাটো কেনু গাইছ কোয়া বুঝে এক্টিভেট হও আবার গরম আছে গরমে গরমে ঘুমাও কেনে গা গুড কারিগর হবো পারিবা হয় নেকি লো ভাল হইছে বলি কইছে এতিয়া মই খাও মই জানো মতন তো মই বেয়া নবো না তথাপি হুদিলো আৰু আৰু তে মই খাই লও জলদি জলদি আৰু ভিডিওটো ইয়াতে হামৰি মাৰো যদি ভাল পাইছে লাইক শেয়ার কমেন্ট কৰি দিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু জুনে জুনে অলৰেডি সাবস্ক্রাইব কৰিছে থ্যাংক ইউ সো মাচ আৰু জুনে জুনে কাৰণে প্লিজ কৰি দিব আৰু গুটি ভিডিওটো সোৱা কাৰণে থ্যাংক ইউ সো মাচ লাভ ইউ অল